5 মিনিট মানে ৰৈ পেলাই চাই ল'ব Hello everyone, welcome to today's newspaper analysis. So we will be discussing this 7 news of today's and yesterday's newspaper, and you can access the PDF of this class in the Scordemy app. So this is the first news from the Hindu, that is India's rising dependence on US LPG. ইয়াত কি হৈছে আমাৰ ইণ্ডিয়াৰ যেটো লিকুইফাইড এলপিজি যেটো ইম্পোর্ট আছিল এলপিজি ইম্পোর্টটো ইন্ডিয়া কি কৰিছিল মিডল ইষ্টৰ পৰা মিডল ইষ্টত মেইনলি ইন্ডিয়া ৰিলাই কৰিছিল কান্ট্ৰিজ লাইক কাটাৰ ইউএই সৌদি আৰব ইৰাণ ইৰাক তো হেখিনি কান্ট্ৰিজৰ পৰা ইন্ডিয়া হে এলপিজিটো ইম্পোর্ট কৰা হৈছিল কিন্তু যেতিয়াৰ পৰা মিডল ইষ্টত হে ওয়াৰ সিনাৰিও আহি গল যেটা ইৰাণ ইউএস ইজৰাইলৰ মাজত যেটো এটা ওয়াৰ সিনাৰিও ক্ৰিয়েট হৈছিল তো তেতিয়াৰ পৰা কি হল হে মিডল ইষ্টৰ পৰা কান্ট্ৰি মিডল ইষ্টৰ পৰা ইণ্ডিয়াৰ ৰিলায়েন্সটো আতৰি গল আৰু ইণ্ডিয়া এতিয়া কমপ্লিটলি ইউএছ ৰ ওপৰত ৰিলাই কৰিছে ফৰ the LPG import আৰু হে পাৰ্টিকুলাৰ নিউজটো we can link to GS paper 3 that is from energy security international trade infrastructure and external sector so এটো হয় যে around 60% of India's LPG imports came from the US আৰু হেতু কিয় কাৰণে হৈছিল যেটো Strait of Hormuz আছিল Strait of Hormuzত যেটো ক্ৰাইসিস হৈছিল হে ক্ৰাইসিসৰ কাৰণে ইণ্ডিয়াৰ ইম্পোৰ্টটো এতিয়া ডেভিয়েট হৈ গল towards US around 67% imports US ৰ পৰা ইণ্ডিয়া কৰা হৈছে আৰু ইণ্ডিয়া হৈছে ওয়াৰ্ল্ডৰ সেকেন্ড লাৰ্জেস্ট ইম্পোৰ্টাৰ অফ LPG আৰু হেতু এটা লং টাৰ্ম ডিল সাইন কৰিছে ষ্টেট ৰান অইল ৰিফাইনাৰীছে দ্যাট মিন্স এতিয়া পৰা ইণ্ডিয়া US ৰ ওপৰতে মেইনলি ডিল কৰিব ফৰ LPG import. But this particular article argues that India's LPG security cannot be anchored to a single geography. It is not that India is US or LPG to import. At the same time, India needs domestic production to increase and strategic reserves India create to balance the deficit. Okay. So here two important development. India's initially West Asian LPG supply upon India mainly rely korisile karon jetia pra Strait of Hormuz disrupt hoi gol India concerns to West Asian or pra atori ahi pelai jitu India US of fale shift korile but at the same time India jikhini oil companies khinie koise je India jitu domestic LPG production it increases from 34,000 metric tons to 55,000 metric tons so it helps in absorbing some of the impact of lower imports. So it is Strait of Hormuz is a factor. Here to disruptions in the strait, can increase the shipping cost and LPG prices. Hetu karone amar yet LPG rate to badhi goisile karon amar supply to tar pora he disrupt howa karone Strait of Hormuz pora amak supply dibo pora nasile. So ekhon hetu Strait of Hormuz jitu geography to ami saw abar etu Strait of Hormuz hoy etu Strait of Hormuz hoy efale ekhon Persian Gulf আৰু এফালে Gulf of Oman হেতু Persian Gulf আৰু এটো Gulf of Oman ঠিক আছে আৰু Persian Gulf ৰ যদি আমি কান্ট্ৰিজ খিনি চাও ইয়াত মেইনলি কাটাৰ আছে UAE আছে বাহৰেইন আছে ওমান আছে কুৱেইট আছে সৌদি আৰব আছে ঠিক আছে ইৰাণ আছে ইৰাক আছে তো হেখিনি কান্ট্ৰিজ কম্প্ৰাইজ কৰি পেলাই Persian Gulf to হৈছে আৰু এটো Gulf of Oman আৰু যেটো আমাৰ Strait of Hormuz হে Strait of Hormuzৰ নৰ্থত আছে ইৰাণ আৰু সাউথত আছে ওমান আৰু ওমানৰ কিন্তু হে ওমানৰ যেটো মুছান্দান পেনিনচুলা হে ওমানৰ মুছান্দান পেনিনচুলাই হে পাৰ্টিকুলাৰ Strait of Hormuz to border কৰিছে সো এটা এটা হৰু ওভাৰভিউ জিওগ্ৰাফিক্যাল ওভাৰভিউ অফ Strait of Hormuz আৰু ইয়াত কি হয় যেটো around 20% of global petroleum আৰু LNG trade হে Strait to through দি পাস হয় সো আমি যদি ইয়াৰ কিছুমান significance to কি হ'ব পাৰে US এৰ ওপৰত যেটা ইন্ডিয়া ইম্পোর্ট মেইনলি ৰিলাই কৰিছে দ্যাট মিন্স কি ইন্ডিয়াই অলপ ডাইভাৰ্সিফাই কৰিছে ফ্ৰম মিডল ইষ্ট টুৱাৰ্ডছ দ্য ওয়েস্টাৰ্ণ সাইড গতিকে হেতু এটা পজিটিভো হয় কাৰণ এটা পাৰ্টিকুলাৰ ৰিজনত কনসেন্ট্ৰেট কৰি থাকিলে লাষ্ট যেটো হল হেতু হ'ব কিবা এটা তাত যদি থ্ৰেটনিং আহি যায় বা সিকিউৰিটি ইস্যু আহি যায় তেতিয়া তাৰ জিওগ্ৰাফিক্যালি মানে এটা ইম্প্যাক্ট পৰি যাব তেতিয়া আমাৰ প্ৰাইসেস বিলাক ৰাইজ হৈ যাব সো এনাৰ্জি সিকিউৰিটি এটা ৰিস্ক মেনেজমেন্ট যেটো মই কলো অলৰেডি ডমেস্টিক প্ৰডাকশন টু ইন্ডিয়া এতিয়া
এমফেসাইজ কৰিব লাগিব কাৰণ হেতু সিচুৱেশনৰ পিছত আৰু স্ট্ৰেটেজিক ৰিজাৰ্ভছ টু ইণ্ডিয়া ইম্পৰ্টেন্স দিব লাগিব কিন্তু চ্যালেঞ্জেস কিছুমান কি আছে যেতিয়া আমি চাও যদি এখন ইন্ডিয়া হয় তো ইন্ডিয়াৰ এই পাৰ্টিকুলাৰ ৰিজনটোৰ পৰা আহোতে অলপ টাইমটো আমাৰ কম লাগে আৰু মেইনলি এটো ল্যান্ড ৰুট টাইপৰ হয় কিন্তু ইউএসএ ওয়েস্টাৰ্ণ সাইডৰ পৰা যদি আমাৰ ৰিজাৰ্ভটো আহে তেতিয়া হলে আমাৰ এটা ডিসটেন্সটো ইনক্ৰিজ হৈ যায় আৰু হেতু কাৰণে আমাৰ তোমাৰ কষ্ট যেটো ফ্ৰেট অফ ট্ৰান্সপোৰ্টেশন যেটো কষ্ট হেতু হাই হৈ যায় that means তাৰ পিছত আমাৰ যেটো ৰূপী ডেপ্ৰিচিয়েট ৰূপীটো ডেপ্ৰিচিয়েট হয় ৰূপীটো অলৰেডি ডলাৰৰ তুলনাত আমাৰ ডেপ্ৰিচিয়েট হৈ আছে গতিকে হায়াৰ ইম্পোর্ট যদি আমি কৰো আৰু ডেপ্ৰিচিয়েশন হোৱাৰ চান্সেস থাকে জিঅ'পলিটিক্যাল ডিসৰাপশনছৰ কাৰণে আকৌ আমাৰ এনাৰ্জি সিকিউৰিটি ইম্প্যাক্ট পৰিব পাৰে আৰু ডমেষ্টিক প্ৰডাকশন গেপ এতিয়া ইণ্ডিয়াৰ যেটো কনজাম্পশন হে কনজাম্পশনৰ কম্পেৰিজনত যেটো প্ৰডাকশন হেতু বহুত কমি আছে so this is the way forward or some suggestive steps that is given by the article so first India needs to diversify the LPG suppliers India have to strengthen the domestic LPG production India have to build strategic reserves to manage the supply disruptions supply chain to ami strengthen koribo lagibo at the same time we need to be domestically reliable we have to produce our own LPG production okay we need to export it so this is the prelims practice question you can attempt this and put your answer in the comment section by using these keywords you can attempt this mains practice question as well second news to jodi ami saw center relaxes construction hurdles in Ganga floodplain actually ki hoisile jeto Ganga floodplain asile eta 2016 ot eta order ahisile so 2016 or order to mote ki hoisile amar jeto Ganga floodplain ot nearby area bilakot he floodplain to construction or karone eta prohibition dia hoisile as per 2016 rules but etia ki korile center he construction hurdles to olop relax kori dile and this news is taken from the Hindu and it can be linked with paper GS3 so this is the background of the news karon jitu order 2016 or eta order ahisile he order to time ot ki korisile construction prohibit korisile in the floodplain thik ase floodplain mane ki hoy etu bujai asu moi then the new order replaces etia ki korise je new order to he blanket prohibition to otorai pelai there will be regulated and approved based system gotike eta regulate kori thakibo he construction kini aru eta approval based mechanism teluke follow korise jodi approve kore as per the environment impact assessment rules then that construction will be permitted construction activities will be permitted thik ase etia ami saw jodi hetu 2016 ot order mote construction free zone asile tetia aru etia hetu stratified regulation based on flood frequency so eta regulatory based assessment etia pra start hobo gotike eto olo flexible ani dise eto jitu rule ase etia flood plain to ki hoy jodi flood plain to mane ekhon thoi loa ekhon river khon ase to yar pora a particular area bilakot eblak area hoy to he area to jodi once in a 100 years he panir tolot he particular area to ba submerged hoi jay tetia ami tak flood plain buli koa hoy kotha to bujila na gotike e jiktu river he river flow to jodi a nearby area bilakot submerged kore once in 100 years then that particular area will be turned as floodplain aru active floodplain kuntu hoy once in a 5 years eketa bostu jodi once in a 5 years hoy tetia hole etu active floodplain buli koa hoy aru etia order tut ki korise order tut etia অকল এতিয়া অৰ্ডাৰটো মতে কি কৰিছে অৰ্ডাৰটোত অকল ফ্লাড প্লেনটোতে এলাউ কৰিছে এক্টিভ ফ্লাড প্লেনটো তেতিয়াও প্ৰহিবিট কৰা আছে ঠিক আছে so prohibition is still there in the active floodplain area the construction activities is permitted and the flexibility criteria is applicable only in the floodplain area then this is the important development construction free zone just give me a minute এটা সবা যেটো important development হেতু construction free zone to হেতু remove কৰি দিলে active flood plain ত এতিয়াও prohibition আছে regulatory or warning zones or through আমাৰ এতিয়া official clearance to provide কৰিব strategic definition of the flood plain has been adopted regulated approval system is followed okay so this is some important developments so this is the significance first of the proper stratified regulation anisha to bhal kotha development with regulation both
like economic, environmental preservation and economic development should go parallelly. Floodplain management is there, and clearance-based approach has been adopted. But still there are some challenges, কাৰণ flood risk to jodi এতিয়া আমি দেখিছো যে কিছুমান আনপ্ৰেডিক্টেবল ফ্লাড সিস্টেম আমি দেখিবলৈ পাইছো আমাৰ অসমতে শিৱসাগৰ চৰাইদেউ ডিস্ট্ৰিক্টত গতিকে এনেকুৱা কিছুমান ফ্লাড প্ৰন এৰিয়াটো প্ৰবলেম আছে যদি কিছুমান ফ্লাড প্ৰন এৰিয়া নহবও পাৰে তেতিয়াও ফ্লাড ৰিস্কটো নথকা নহয় সো এটো কাৰণে এটা এনভাইৰনমেন্টাল কনসাৰ্নস আছে আৰু ইফেক্টিভ ৰেগুলেশনটো এটা প্ৰপাৰ আইডেন্টিফিকেশন কাৰণ কনস্ট্ৰাকশন এক্টিভিটিজ খিনি প্ৰপাৰ আইডেন্টিফিকেশনটো খুব দৰকাৰ আৰু হেতু কাৰণে আমাৰ যেটো EIA rules 2020 দিয়া আছিল এনভাইৰনমেন্টাল ইম্প্যাক্ট অ্যাসেসমেন্ট হেতু এটা প্ৰপাৰ ক্ৰাইটেৰিয়া ফলো কৰিব লাগিব এন্ড দ্যাট অনলি through balancing development and conservation. This is the way forward. Active floodplain or restrictions, it was already there. So it is a flood frequency based classification. Locality, at a regional locality, I mean proper identification koriba lagibo kunbilak eta early warning system to ame manage koriba lagibo tetia amar he flood frequency based classification to apply koribole bahut easy hobo. Ensure that construction in regulatory or warning zones to এটা official clearance that ahe gotike proper official clearance to thakibo aru eke dhorone he flood risk consideration to eta central theme hisabe Ganga aru its tributary to ami ensure koribo lagibo. So this is the prelims practice question. Attempt this question and put your answer in the comment section below. This is the mains practice question. Use these keywords while writing your answer. So this is about the cosmic space sector, and this news has been taken from Indian Express and PIB. The topic can be related with GS paper 3 and GS paper 3 technology space science tech. Okay. Yet কি কৈছে যেটো Vikram 1 to এটা হৈছে private sector এটা Skyroot বুলি এটা private sector এই Vikram 1 to develop কৰিছে আৰু এটো হৈছে first private sector যেটো আমাৰ orbit আমি যদি এটো সাউ নিউজ টু যদি আমি সাউ যেটো Skyroot যেটো কৰিছে এটো Vikram 1 2 এটো first privately developed orbital rocket হয় ঠিক আছে আৰু ইয়াৰ যেটো জীবনে বস্তুটো কনস্ট্ৰাক্ট কৰিছে বা লঞ্চ কৰিছে এটো Skyroot Aerospace actually আমাৰ স্পেস সেক্টৰটোত কি হৈছে স্পেস সেক্টৰটোত এতিয়া ইনিশিয়ালি আমি যদি গ্ৰেজুৱেলি সাউ private participation উপৰত খুব বেছি এমফাসাইজ কৰা হৈছে কাৰণ আমি যদি যেটো ইন্ডিয়ান স্পেস পলিসি দিয়া আছে 2023 তাত private participation to increase কৰিব কাৰণে হে পলিসিখন এডপ্ট কৰা হৈছিল গতিকে আমি এতিয়া দেখা পাওঁ যে private sector to খুব actively involved হৈছে স্পেস সেক্টৰ আৰু এটা খুব ভাল নিউজ কাৰণ আমাৰ তেতিয়া হে হে স্পেস সেক্টৰ to growth and development to what help হ'ব গতিকে এটো এটা step towards it Vikram 1 is the first privately developed orbital rocket. So orbital rocket মানে কি হয় জানানে orbital rocket to মানে ধৰিলো এনে যদি আমি এটা ৰকেটটা লঞ্চ কৰো that means it is fire কৰাৰ পিছত অলপ টাইম যোৱাৰ পিছত কি আকো ব্যাক কৰে মানে ব্যাক এন্ড ফোৰ্থ টাইপ হৈ যায় কিন্তু orbital rocket to কি হয় it is that powerful machine that flies into the space and goes fast enough about 28000 kilometers per hour গৈ যায় আৰু ই কি কৰিব যদি আমাৰ এখন পৃথিৱীখন আছে ন So he চাৰিও সাইডে হি rotate কৰিব আৰু rotate কৰাৰ লগতে তাৰ লগত কি লৈ যাব spaceships বা satellites লৈ যাব which we can call as payloads গটিকে যেতিয়া আমি ৰকেটটো যেতিয়া লঞ্চ কৰোতে হি আৰ্থটো এনসাৰ্কেল কৰিব আৰু তাৰ লগত হে পাৰ্টিকুলাৰ payloads খিনিও লৈ যাব এটা এটা মনিটৰিং সিস্টেমও কৰা যাব গটিকে হে গুটে কনসেপ্টক আমি অৰবিটাল ৰকেট বুলি জনা যায় আৰু এটো ইন্ডিয়ান আৰু এটো প্ৰাইভেট সেক্টৰৰ কমপ্লিট পাৰ্টিসিপেশন আছে টু লঞ্চ দিস পাৰ্টিকুলাৰ rocket okay so yetu amar jodi space or ami startups or kotha kon space startups bilak actually bahut amar bahi gol 400 plus hoy gol 2026 ot Vikram 1 Skyroot Aerospace launch korile private participation to growth hol hetu karone amar economic potential hol aru eta long term ambition like $100 billion by 2040 he sector to space sector target korise. So this is the significance for India jodi ami private participation hor lage innovation research development amar boost hobo amar jobs investment bila create hobo amar self reliance ami hobo parim space sector aru already amar India global arena nijor eta established korise nijok through space technology gotike global space hub aru further reform through India commercial space activities bila active koribo paribo আৰু এক্সপান্স আমাৰ যেটো স্পেস ইকোনমি to আমাৰ towards আমাৰ গ্লোবাল জিডিপি আমাৰ ন্যাশনাল জিডিপি আমি কন্ট্ৰিবিউট কৰিব পাৰিম কিন্তু স্টিল চ্যালেঞ্জেস আছে আমাৰ কিছুমান টেকনলজিক্যাল কষ্ট আছে
টেকনলজিক্যাল কষ্ট আমাৰ একচুয়ালি তাৰ ক্যাপিটাল আৰু ৰিসাৰ্চ ডেভেলপমেন্ট কেপেবিলিটিজ হিমানটো লেভেললৈ যোৱাগে নাই যেনেকুৱা US চাইনা বা ৰাছিয়া কান্ট্ৰিজৰ হৈ আছে গতিকে তাত অকমান আমাৰ লুফুলছ আছে হেতু কাৰণে এটা কমপ্লেক্স টেকনলজি হোৱাৰ লগে লগে আমাৰ কষ্ট বিলাক হাই হ'ব ঠিক আছে কষ্ট হোৱাৰ লগে লগে আমাৰ এটা সাস্টেইন ইনভেষ্টমেন্টৰ দৰকাৰ হ'ব আৰু গ্লোবাল কম্পিটিশনটো অলৰেডি হে পাৰ্টিকুলাৰ কান্ট্ৰিজ খিনি আমাৰ ইণ্ডিয়াৰ লগত দি আছে সো প্ৰপাৰ ৰেগুলেটৰী ৰিফৰ্মছ আমাৰ লাগিব private participation কারণ এটো অ্যাক্টিভলি আমি মনিটৰ কৰি থাকিব লাগিব তো পাবলিক প্ৰাইভেট পাৰ্টনাৰশ্বিপটো আমি স্ট্ৰেংথেন কৰিব লাগিব ইন্ডিজিনাস টেকনলজি ইউজ কৰিব লাগিব ৰাদাৰ দেন ইম্পৰ্টিং আদাৰ্স টেকনলজি ফাইনান্স আৰু ইনভেষ্টমেন্টত আমাৰ ইণ্ডিয়া কাম কৰিব লাগিব স্যাটেলাইট ম্যানুফ্যাকচাৰিং যেটো আমাৰ MSE সো হে সৰি MSME মাইক্ৰোস মিডল এন্টাৰপ্ৰাইজেছ হওক বা লাৰ্জ এন্টাৰপ্ৰাইজেছ হওক সকলো স্যাটেলাইট ম্যানুফ্যাকচাৰিং বা লঞ্চ সাৰ্ভিসৰ এপ্লিকেশনছ বিলাকত ইনভলভ হ'ব লাগিব So this is the prelims practice question. You can attempt this question and put your answer in the comment section. Use these keywords while writing this mains practice question. So this is the civil nuclear cooperation between India and Australia and that was adopted on 14 July 2026. So this news has been taken from PIB. It can be linked with Indian-Australian bilateral relations international relation paper of GS2. Nuclear energy, clean energy, and energy security of GS paper 3 as well. So it's completely a long-term Australian uranium supply. Gotika ami uranium er kotha jodi kau uranium to hoise Australia uranium jodi hoy uranium to Australia sobotke beshi largest reserves ase. Australia holds the largest reserves in terms of for uranium and Kazakhstan has the highest production in terms of uranium. Okay, eto saomi. Background of the news, যেটো আমাৰ থাৰ্ড ইণ্ডিয়া অষ্ট্ৰেলিয়া এনুৱেল সামিট হৈছিল মেলবৰ্ণত 9 জুলাই 2026 তাত এটা স্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ইণ্ডিয়া এডপ্ট কৰিছিল তাত কি আছিল মেৰিটাইম সিকিউৰিটি আছিল এনাৰ্জি সিকিউৰিটি আছিল সাইবাৰ কোঅপাৰেচন আছিল ক্ৰিটিক্যাল টেকনলজি স্কিল ডেভেলপমেন্ট এণ্ড এন্টাৰপ্ৰেনাৰশ্বিপ আৰু এটা এডমিনিষ্ট্ৰেটিভ এৰেঞ্জমেন্ট ইণ্ডিয়া ফাইনালাইজ কৰিলে আৰু হেতু থৈ দিয়ে সিভিল যেটো নিউক্লিয়াৰ কোঅপাৰেচন এগ্ৰিমেন্ট হেতু এডপ্ট কৰা হ'ল আৰু যেটো হেতু সিভিল নিউক্লিয়াৰ কোঅপাৰেচন টু কি হয় সিভিল নিউক্লিয়াৰ কোঅপাৰেচন দ্যাট মিন্স nuclear technology should be used only for the peaceful purpose so it's the sole motive should be the peaceful use of nuclear technology rather than violent activities okay so hetu karone he countries khinie peaceful use of nuclear technology through the nuclear fuel by international safeguards he cooperation to adopt kora hol aru hetu international atomic energy agency safeguard mote he cooperation to adopt kora hoise aru etu jodi ami saw Australia uranium 1/3 global uranium resources reserve kore so it was an important development administrative arrangement finalized peaceful purposes IAEA safeguards are under hetu kora hoise energy security or broader partnership further strengthened relationship between India and Australia so reserves it already mo koisilu je Australia holds the highest volume in reserves or active producer jodi ami count etia hole etu Kazakhstan যদি আমি ইন্ডিয়াৰ নিউক্লিয়াৰ এনাৰ্জি ল্যান্ডস্কেপটো চাও ইন্ডিয়াৰ যেটো নিউক্লিয়াৰ ক্যাপাসিটি এক্সপানশন হৈছে অলৰেডি ইন্ডিয়া 24 নিউক্লিয়াৰ পাৱাৰ ৰিয়েক্টৰ্ছ এক্ৰছ 7 সাইটছত অপাৰেট কৰিছে নিউ ৰিয়েক্টৰ্ছ আন্ডাৰ কনস্ট্ৰাকচন আছে 10 এডিশনাল ৰিয়েক্টৰ্ছ অলৰেডি আমাৰ ইন্ডিয়া আৰু এটা আন্ডাৰ কনস্ট্ৰাকচনত আছে ইন্ডিয়া হৈছে ওয়াৰ্ল্ডৰ লাৰ্জেষ্ট থৰিয়াম ৰিজাৰ্ভছ কান্ট্ৰি গতিকে ইন্ডিয়াই থৰিয়াম বেছডৰ যেটো নিউক্লিয়াৰ এনাৰ্জি সেই নিউক্লিয়াৰ এনাৰ্জিটো ওপৰত ফোকাস কৰিছে আৰু ফাৰ্ষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ প্ৰগ্ৰাম যেটো আমাৰ এডভান্সিং ফাৰ্ষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ্ছ এটো আমি পঢ়িম কি হয় তাত কি কৰিব প্লুটোনিয়াম ইউজ কৰি পেলাই হে থৰিয়ামৰ এক্সট্ৰাকচনটো কৰিবলৈ ইণ্ডিয়াই ট্ৰাই কৰিব থ্ৰু দিস FBR প্ৰগ্ৰাম ওকে হেতু ইণ্ডিয়াৰ এটা নিউক্লিয়াৰ এনাৰ্জি ল্যান্ডস্কেপ সো স্মল মডুলাৰ ৰিয়েক্টৰ্ছ খিনিয়ে ইণ্ডিয়াই হেতু ইন্ডিজেনাইজেশনৰ ওপৰত ইণ্ডিয়াই ডেভেলপ কৰিছে কাৰণ নিজৰ কান্ট্ৰিজতে যদি স্মল মডুলাৰ ৰিয়েক্টৰ্ছ প্ৰমোট কৰিব পাৰে তেতিয়া হলে ইণ্ডিয়াৰ যেটো নিউক্লিয়াৰ প্ৰগ্ৰাম হে নিউক্লিয়াৰ প্ৰগ্ৰামটোত এটলিষ্ট 5 ইন্ডিজিনিয়াস SMR 2033 ভিতৰত নিউক্লিয়াৰ এনাৰ্জি প্ৰমোট কৰিব যদি আমি নিউক্লিয়াৰ পলিচিটো ইণ্ডিয়াৰ চাও ইণ্ডিয়া অলৰেডি 100 গিগাৱাট টাৰ্গেট কৰিছে বাই 2047 100 গিগাৱাট অফ নিউক্লিয়াৰ এনাৰ্জি প্ৰডাকচন ইণ্ডিয়াই টাৰ্গেট কৰিছে আৰু হে টাৰ্গেটটো ইউনিয়ন বাজেট 2025-26 ত লঞ্চ কৰিছিলে অলৰেডি 20,000 crore এলোকেট কৰা হৈছে গতিকে হে পাৰ্টিকুলাৰ টাৰ্গেটটো ইণ্ডিয়া 5টা ইন্ডিজিনিয়াস SMR বাই 2033 টাৰ্গেট কৰিছে ডেভেলপ কৰিবৰ কাৰণে যদি আমাৰ ইণ্ডিয়াৰ যেটো নিউক্লিয়াৰ যেটো প্ৰগ্ৰাম হয় হোমি জাহাংগীৰ ভাবায়ে তেওঁ ফিজিচিষ্ট আছিল 1953 নিউক্লিয়াৰ প্ৰগ্ৰামটো
দিছিলে গতিকে ইণ্ডিয়াৰ যিকেইটা প্ৰগ্ৰেম হয় ফাৰ্ষ্ট টেষ্টটো কি হয় প্ৰেছাৰাইজ হেভি ৱাটাৰ ৰিয়েক্টৰ্ছ চ' সেই হেভি ৱাটাৰ ৰিয়েক্টৰ্ছত ইণ্ডিয়াই ইউৰেনিয়াম 238 ইউজ কৰে ইউৰেনিয়াম 238টো একচুৱেলি নেচাৰেলি অকাৰিং এলিমেণ্ট হয় গতিকে ইউৰেনিয়াম 238 যেতিয়া কৰে আৰু তাৰ লগত হেভি ৱাটাৰটো ইন দ্য চেন্স ডিটেৰিয়াম অক্সাইড বুলি এটা এলিমেণ্ট আছে গতিকে সেই ডিটেৰিয়াম অক্সাইডৰ কম্পজিশ্যনত হেভি ৱাটাৰটো আমি যিখিনি নৰ্মেল মিনাৰেলছ বা নিউট্ৰিয়েণ্টছ যিবিলাক মিনাৰেলছ থাকে সেই মিনাৰেলছখিনি তাত নাথাকে তাত অকণমান হেভি মিনাৰেলতে ডিউটেৰিয়াম অক্সাইড থাকে গতিকে সেইটো কাৰণে তাৰ ৱাটাৰটো অলপ বেছি ডেন্স হয় আৰু যেতিয়া নেচাৰেল ইউৰেনিয়ামৰ লগত ইউৰেনিয়াম 238ৰ লগত হেভি ৱাটাৰ কানেক্ট কৰে বা ৰিয়েক্ট হয় তেতিয়া ইলেক্ট্ৰিচিটিৰ লগতে কি হয় যেটো প্লুটনিয়াম 239 টো আউটপুট হিচাপে পায় আৰু হেতু ষ্টেজ 1 অফ প্ৰেছাৰাইজড হেভি ৱাটাৰ ৰিয়েক্টৰ্ছ আৰু এই পাৰ্টিকুলাৰ প্ৰগ্ৰেমটোৰ মেইন অবজেক্টিভটো হৈছে মই যে কৈছিলোঁ যেটো ইণ্ডিয়াৰ থৰিয়াম ৰিজাৰ্ভছ সেই থৰিয়াম ৰিজাৰ্ভছটো এচিভ কৰা ইন দ্য লং টাৰ্ম এনাৰ্জি ডিপেণ্ডেঞ্চত কাৰণ থৰিয়াম ৰিজাৰ্ভছ ইণ্ডিয়াৰ আছে গতিকে হেতু কেনেকৈ এক্সট্ৰেক্ট কৰিব পাৰি হেতু কাৰণে সেই পাৰ্টিকুলাৰ নিউক্লিয়াৰ প্ৰগ্ৰেম সেই 3 ষ্টেজ নিউক্লিয়াৰ প্ৰগ্ৰেমটো তেতিয়া সমিজাংগীভাৱে লঞ্চ কৰিছিলে আৰু ষ্টেজ 1ত হেতু প্ৰেছাৰাইজড হেভি ৱাটাৰ ৰিয়েক্টৰ থৰি আমি হেতু পালোঁ যেতিয়া আমি ষ্টেজ 2 পাওঁ যেটো আমি ফাৰ্ষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ্ছ পাইছিলোঁ প্লুটনিয়াম যেতিয়া 239 পালে ইয়াত প্লুটনিয়াম 239 পালে হেতুটা লগ হৈ পেলাই আৰু তেতিয়া প্লুটনিয়াম 239ৰ লগত আকৌ নেচাৰেল ইউৰেনিয়ামটো কম্বাইন কৰি পেলাই কি পায় ইউৰেনিয়াম 233 হেতু হৈছে আৰ্টিফিচিয়েলি অকাৰিং হয় আৰু হেতু মানে ফিছনত মানে সেই বস্তুটো ক্ৰিয়েট কৰিবৰ কাৰণে নিউক্লিয়াৰ ফিছনৰ কাৰণে ইউৰেনিয়াম 233 ইজ ফিজিবল গতিকে হেতু 233 টো ফাৰ্ষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ্ছৰ থ্ৰুদি ইউৰেনিয়াম 233 আউটপুট পালে আৰু তাৰ পিছত যেতিয়া থৰিয়াম বেছ যেটো ৰিয়েক্টৰ্ছ এটো থাৰ্ড ষ্টেজ হয় ইয়াত ইউৰেনিয়াম 233 লগত থৰিয়াম 232 টো যেতিয়া কম্বাইন কৰে তেতিয়া হলে আমাৰ যিবিলাক থৰিয়াম ডিপজিটছ থাকে সেই থৰিয়াম ডোমেষ্টিক থৰিয়াম ডিপজিটছখিনি আমি এক্সট্ৰেক্ট কৰিবলৈ ইজি হয় ঠিক আছে এটা আমাৰ তিনটা ষ্টেজ এই তিনটা ষ্টেজ চাবা তোমালোকে ফাৰ্ষ্ট ষ্টেজ টু প্ৰেছাৰাইজড হেভি ৱাটাৰ ৰিয়েক্টৰ্ছ সেকেন্ড ষ্টেজ ইজ ফাৰ্ষ্ট ব্ৰিডাৰ ৰিয়েক্টৰ্ছ এণ্ড থাৰ্ড ওৱান ইজ দ্য থৰিয়াম বেছড ৰিয়েক্টৰ্ছ সো হোৱাটছ দ্য সিগনিফিকেন্স ফৰ ইণ্ডিয়া ফাৰ্ষ্ট হৈছে এনাৰ্জি সিকিউৰিটি ক্লিন এনাৰ্জি টু সাপোৰ্ট কৰিব কাৰণ অলৰেডি অনলি এনাৰ্জি মানে লো কাৰ্বন এনাৰ্জি ট্ৰানজিশন হয় নিউক্লিয়াৰ এনাৰ্জিটো নিউক্লিয়াৰ কেপাসিটিটো আমাৰ ইনক্ৰিজ হ'ব বাইলেটাৰেল টাইজ ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ যেটো ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ এটো আৰু বেছি ষ্ট্ৰেংথেন হ'ব আৰু ফিউয়েল ৰিসোৰ্সেস তো আমাৰ ডাইভাৰ্স কৰা হ'ব so this is the prelims practice question just attempt it and put your answer in the comment section so eto amar Assam Tribune news hoy Assam related IMD is setting up 11 new Doppler weathers across the northeast gotike across northeast new Doppler weathers যেটো actually weather monitoring system হয় গতিকে 11 new weathers forecast কৰিছে বাকি সেট কৰিছে ইন্ডিয়ান মেট্ৰলজিক্যাল ডিপাৰ্টমেন্টে আৰু কোট কৰিছে আমাৰ যে অৰুণাচল নামসাইট কৰিছে নাগালেণ্ড কোহিমাত কৰিছে ইম্ফালত কৰিছে আইজলত কৰিছে বেলনিয়াত কৰিছে টুৰা মেঘালয় আৰু ধুবুৰী আসামতো কৰা হৈছে আৰু আমি যদি অসমৰ চাও মেইনলি শিলচৰ তেজপুৰ যোৰহাট আৰু গুৱাহাটী কাহিলিপাৰাত হে IMD হে নিউ ৰাডাৰ্স কিটা ইনষ্টল কৰিছে আৰু হে ইয়াত দুটা আছে ৰাডাৰ টাইপ এটা সি বেণ্ড আৰু এটা এক্স বেণ্ড সি বেণ্ডটো কাহিলিপাৰাত একচুয়ালি কি হয় সি বেণ্ডটো কি হয় সি বেণ্ডৰ যেটো ৰাডাৰ হয় হেতু গুড ৰেইন পেনিট্ৰেচন মানে যদি বৰষুণ দি থাকে তেতিয়াও হে পাৰ্টিকুলাৰ ৰাডাৰটো পেনিট্ৰেট কৰিব পাৰে তেতিয়াও আমাৰ প্ৰপাৰ স্টাডি কৰিব পাৰে মানে আমাৰ ওয়েদাৰটো ঠিক আছে আৰু হেতু কোনটোত কৰে এটো মিডিয়াম ৰেঞ্জ কভাৰেজ কৰে মিডিয়াম ৰেঞ্জ কভাৰেজ মানে সি বেণ্ডটোৱে যদি আমাৰ গুটে গুৱাহাটীখন আছে সেই গুৱাহাটীখনত ধৰিলো আমাৰ সি বেণ্ডে কৰিব সি বেণ্ডে যদি আমাৰ এখন গুটেখন গুৱাহাটী গতিকে গুৱাহাটীখনত কৰিব যদি আমি এক্স বেণ্ডটো লগাও এক্স বেণ্ডটোৱে কোড কৰিব সেই গুৱাহাটী ধৰিলো এটো জালুকবাৰী এডখৰ আমাৰ জালুকবাৰী এডখৰ গেম ভিলেজ ৰাইট এটো আমাৰ চানমাৰী গতিকে লোকেশন স্পেসিফিক এটা পাৰ্টিকুলাৰ লোকেশনত সেই এক্স বেণ্ডটোৱে কৰিব সি বেণ্ডটোৰ এৰিয়াটো অলপ ব্ৰডেন হয় আৰু এক্স বেণ্ডটোৰ অলপ কম হয় এটো মানে ৰিজনালি কৰে ঠিক আছে গতিকে এই দুটা ডিফাৰেন্স সি বেণ্ড আৰু এক্স বেণ্ডৰ next question next topic to 31 member parliamentary panel to jitu amar to FCRA jitu controversy already soli ase so he tar etu news hoy it is taken from the Hindu newspaper it was also there in Indian Express as well and it can be linked to GS paper 2 mainly okay the role of NGOs and civil societies that is the social justice and governance part ঠিক আছে so 31 members jitu FCRA bill Lok Sabha পাস কৰিছিল মোশনৰ থ্ৰুদি এতিয়া হেতু 31 মেম্বাৰ পাৰ্লিয়ামেন্টাৰী পেনেলে ৰিভিউ কৰিব পাৰ্লিয়ামেন্টাৰী পেনেল এখন জয়েন্ট পাৰ্লিয়ামেন্টাৰী কমিটি হয়
জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটিটো পাৰ্লিয়ামেণ্টাৰী কমিটি সেইখন একচুৱেলি এডহক কমিটি হয়, টেম্পৰৰী কমিটি হয়, এটা পাৰ্টিকুলাৰ টপিকৰ ওপৰত তেওঁলোকে এছেছ কৰে বা তেওঁলোকে ডিছকাছ বা ডিবেট কৰে। অ'কে, তো লোকসভাই এডপ্ট কৰিছিলে 31 মেম্বাৰ জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটিয়ে এতিয়া কি কৰিব, সেইটো ওপৰত ষ্টাডি কৰিব আৰু সেই ছাবমিট ইটছ ৰিপৰ্ট টু পাৰ্লিয়ামেণ্ট বাই দ্য এণ্ড অফ ফাৰ্ষ্ট উইক অফ দ্য উইণ্টাৰ ছেশ্যন। চ' ইয়াত মানে কি কৰিছিলে, বিলখনৰ আমি অলপ প্ৰভিজনছটো চাই লওঁ। সেইটো আমি চালোৱেই যে এইটো এডহক পাৰ্লিয়ামেণ্টাৰী কমিটি হয় আৰু ফৰেন FCRA যিটো হয়, FCRAটোৰ ওপৰত আমি নেক্সট শ্লাইডত পঢ়িম। ইয়াত কি কৰিছিলে মানে শুনা, FCRA মানে মই চিম্পলকৈ কৈ থৈছোঁ, FCRA মানে কি ফৰেন কণ্ট্ৰিবিউশ্যন ৰেগুলেশ্যন অথৰিটি। আমাৰ যিখিনি কণ্ট্ৰিবিউশ্যন আহে ফ্ৰম দ্য ফৰেন কাণ্ট্ৰিজ, তো সেইটো ওপৰত সেই পাৰ্টিকুলাৰ এক্টটোৱে মনিটৰ কৰে, ৰেগুলেট কৰে যে কিমান ৰিচিপ্ট বা কিমান আমাৰ ফৰেন ডনেশ্যনছ আমি ইউটিলাইজ কৰিছোঁ, কিমানখিনি আমি ৰিচিভ কৰিছোঁ, আৰু যাতে নেশ্যনেল ছিকিউৰিটি বা ছভাৰেণ্টিৰ লগত কোনো কম্প্ৰমাইজ নহয় সেই পাৰ্টিকুলাৰ, ডেট মিনছ মিছ ইউজ নহয়, সেইটো থ্ৰুৱেদি ফৰেন কণ্ট্ৰিবিউশ্যন ৰেগুলেট এক্টটো এনেক্ট কৰা হৈছিলে ইন দ্য ইয়েৰ 1976। চ' সেই প্ৰভিজনছ যিটো FCRA বিলখন আহিছে, তাত যিকেইটা প্ৰভিজনছ কিহৰ কাৰণে সেই ডিবেটটো হৈছে, ফাৰ্ষ্ট হৈছে যিটো ডেজিগনেটেড অথৰিটি, মানে কি হয় কিছুমান যদি আমাৰ ফৰেন এছেটছ আমি পাওঁ, সেই ফৰেন এছেটছখিনি যদি ইনকেছ কেঞ্চেল বা এক্সপায়াৰ্ড হয়, সেইখিনি কি কৰিব, সেইখিনি কমপ্লিট চেণ্টাৰৰ আণ্ডাৰত গুচি যাব বুলি, আৰু সেইটো কাৰণে সেয়া ডেজিগনেটেড অথৰিটি দিয়া বুলি মানে সেই প্ৰভিজনছখিনি দিয়া আছে। আৰু যিখিনি অট'মেটিক যিটো ৰেজিষ্ট্ৰেশ্যন, সেই অট'মেটিক ৰেজিষ্ট্ৰেশ্যনটো আগতে 5 ইয়াৰ্ছৰ মূৰে মূৰে ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগে। যদি কেনেবাকৈ 5 ইয়াৰ্ছতকৈ অকণমান দেৰি হয়, তেতিয়াহ'লে তেওঁলোকে এটা উইণ্ড' দি দিয়ে, অলপ এক্সটেণ্ড কৰি দিয়ে। কিন্তু এতিয়াতো কি কৰিছে যে অট'মেটিক ৰেজিষ্ট্ৰেশ্যনটো এক্সপায়াৰ হ'ব বুলি কৈছে যদি ৰিনিউৱেল ফেইলিয়াৰ বা ৰিজেক্ট হয়। চেণ্ট্ৰেল ইনভেষ্টিগেশ্যন, আৰু ইয়াৰ যিটো ইনভেষ্টিগেশ্যন সেইটো কমপ্লিট চেণ্ট্ৰেলাইজ কৰি দিলে। সেইটো এটা ইছ্যু হৈ গৈছে যে ষ্টেটৰ পৰা গৈ পেলাই যেতিয়া এটা বস্তু ষ্টেট অথৰিটিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ক্লিয়াৰেঞ্চ লাগিব মানে যিকোনো এটা ইনভেষ্টিগেশ্যনৰ প্ৰচেছত। পেনাল্টিছ আৰু একাউণ্টেবিলিটি পেনাল্টিছটো ইনক্ৰিজ কৰি দিলে আৰু এটা আপিল কৰি দিলে। মানে এতিয়া কি হৈছে, যিটো ক্ৰিটিচাইজ কৰা হৈছে, ক্ৰিটিচাইজটো এইটোৱে কৰা হৈছে যে যিবিলাক NGO হওক বা চিভিল ছ'চাইটিছ হওক, সেইখিনিক মানে ছাপ্ৰেছ কৰিছে গভৰ্ণমেণ্টে, আৰু গভৰ্ণমেণ্টে মানে ফুল্লি অথৰিটিটো লৈ লৈছে তেওঁলোকক ৰেগুলেট কৰিবৰ কাৰণে। যিটো FCRA হয়, FCRAটো আমাৰ ইণ্ট্ৰডিউচ কৰিছিলে 1976ত ডিউৰিং দ্য ইমাৰ্জেঞ্চি পিৰিয়ড। সেইটোৱে কি কৰে, ফ্ল'ত যিটো ফৰেন কাণ্ট্ৰিজ ফাণ্ডছ আহে আমাৰ কাণ্ট্ৰিজলৈ, সেইটো ৰেগুলেট বা অভাৰচি কৰে। ঠিক আছে, ইয়াত কি হয়, যিটো আমাৰ যদি এমেণ্ডমেণ্টছখিনি চাওঁ, 2010ত সেইটো ফাৰ্ষ্ট এমেণ্ড কৰিছিলে, আৰু তেতিয়াই কৰিছিলে যে ফৰেন ডনেশ্যনছটো যাতে নেশ্যনছ ছভাৰেণ্টি আৰু ইণ্টাৰনেল ছিকিউৰিটিৰ লগত কম্প্ৰমাইজ নহয়, সেইটোৰ ওপৰত তেওঁলোকে চকু দিব। দেন FCRA যিটো 2020 আছিলে, 2020ত কিছুমান এমেণ্ডমেণ্ট অনা হ'ল। ফাৰ্ষ্টটো অনা হ'ল যে তাৰ যিবিলাক ট্ৰান্সফাৰ হয়, সেই ট্ৰান্সফাৰ্ছখিনি কোনো ইণ্ডিভিজুৱেল এছ'চিয়েশ্যন বা ৰেজিষ্টাৰ্ড কোম্পেনীয়ে ল'ব নোৱাৰিব। ইনফেক্ট কোনো পলিটিকেল পাৰ্টিছেও সেই FCRA ট্ৰান্সফাৰখিনি ল'ব নোৱাৰিব। তাৰ কাৰণে এটা প্ৰপাৰ ৰেজিষ্ট্ৰেশ্যন লাগিব, এটা ছ'চাইটি হ'ব লাগিব, নন প্ৰফিট অৰ্গেনাইজেশ্যন হ'ব লাগিব। FCRA যিটো একাউণ্ট, FCRA একাউণ্টটো কি হ'ব, যিটো একাউণ্ট এজন মানুহ ইয়াত আছে, ইয়াত এজন মানুহ আছে, এইটো এটা ছ'চাইটি হয়। গতিকে এওঁ যেতিয়া সেই ছ'চাইটিটোলৈ দিব, তেওঁৰ যিটো একাউণ্ট সেইটো দিল্লীত থাকিব লাগিব, নিউ দিল্লীত থাকিব লাগিব SBI ব্ৰাঞ্চ, আৰু তেওঁৰো SBIত নিউ দিল্লী ব্ৰাঞ্চ হ'ব লাগিব। গতিকে ছেম হ'ব লাগিব FCRA একাউণ্টটো, আৰু সেই ব্ৰাঞ্চটো সদায় নিউ দিল্লীতে থাকিব লাগিব। আৰু যিটো এডমিনিষ্ট্ৰেটিভ, যেনেকৈ ধৰি লোৱা 100 টকা যেনিবা পায়, 100 টকাৰ আগতে ইউজ কৰিব পাৰিছিলে 50 টকা, এতিয়া কি কৰিব পাৰিব, 100 টকাৰ অকল 20 টকাহে খৰচ কৰিব পাৰিব। সেই এডমিনিষ্ট্ৰেটিভ যিটো ইউজ হয়, সেইটো ৰিডিউচ ফ্ৰম 50% to 20%। আৰু লাইচেন্সৰ যিটো ৰিনিউৱেল হয়, সেই ৰিনিউৱেলটো অট'মেটিক 5 ইয়াৰ্ছৰ মূৰে মূৰে কৰি থাকিব লাগিব বুলি কৈছিলে। সেইটো এজ পাৰ FCRA 2020। তাৰপিছত কি কৰিলে, সেইখিনি একেখিনি কথাই মই এইটো দিয়া আছে, যিটো ছাছপেনশ্যন যদি এক্সটেণ্ড কৰে, এতিয়া সেইটো কাৰণে ইছ্যু হৈছে, এতিয়া অট'মেটিক ছাছপেণ্ড হ'ব বুলি কৈছে। আগতে 180 ডেইজ এটা এক্সটেণ্ড কৰি দিছিলে, তাৰ পাছতো আকৌ 180, অলৰেডি মানে 360 এৰাউণ্ড 1 বছৰমান এক্সটেণ্ড কৰা হৈছিলে। যিটো ফৰেন কণ্ট্ৰিবিউশ্যন ৰেগুলেশ্যনৰ ৰুলছ হয় 2020ত, আগতে 10 লাখ টকা আমাৰ যদি কোনোবা ফেমিলি বাহিৰত থাকে, তাৰ পৰা আমি অনলি 10 lakhs আৰ্ণ কৰিব পাৰোঁ বা 10 lakhs আমি ৰিচিভ কৰিব পাৰোঁ, 1 লাখ ৰিচিভ কৰিব পাৰোঁ। আৰু এতিয়া আমাৰ সেইটো কি হ'ব, ৰিচিভ আপ টু ₹10 lakhs এনুৱেলি এতিয়া আমি 10 লাখ টকা তাৰ পৰা ল'ব পাৰিম। আৰু সেইটো আমি ৱাজিৰামেন ৰবিৰ এটা আৰ্টিকেলৰ পৰা সেই পাৰ্টটো লৈছিলোঁ। এইটো ছিগনিফিকেঞ্চ আৰু ইয়াৰ যিখিনি কনচাৰ্নছ হয়, সেইটো এটা লেজিছলেটিভ স্ক্ৰুটনি হয়, সেইটো এটা পজিটিভ চাইন হ'ব, কাৰণ যে প্ৰপাৰ ইউজ কৰিব পাৰিব, কোনো এটা ফাণ্ডখিনি মিছ ইউজ কৰিব নোৱাৰিব। আৰু একেধৰণে যদি আমি কিছুমান কনচাৰ্নছ লওঁ, কনচাৰ্নছখিনি সেইটোৱে, এইটো এটা অভাৰ চেণ্ট্ৰেলাইজড হৈ যাব এতিয়া। আৰু সেইটোৱে কৈছে যে গভৰ্ণমেণ্টে গোটেই NGOটোক মানে কণ্ট্ৰল কৰিবলৈ ল'ব, তেতিয়া NGOৰ অট'নমিটো নাইকিয়া হ'ব বুলি অপজিশ্যন পাৰ্টিয়ে কৈছে। চ' দিছ ইজ দ্য প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন, ইউ কেন এটেম্প দিছ, আৰু ইয়াৰ আনচাৰটো তোমালোকে কমেণ্ট ছেকশ্যনত দি দিবা, আৰু এই মেইনছৰ কুৱেশ্যনটো তোমালোকে এটেম্প কৰিব পাৰিবা।
So this is the last news of today's newspaper analysis. World Elephant Day declare kora hoy. World Elephant Day to ami ketia patu ami 12th August ami World Elephant Day patu aru etu news to PIB pora lua hoisile GS3 paper ami he news to link koribo paru. So World Elephant Day is observed annually on 12th August to raise awareness regarding the jitu amar elephant or conservation ba telokor habitat fragmentation, human elephant conflict or resolve kora ba poaching ba illegal trade khini ami prohibit kora he bostu khini karone ami World Elephant Day to elephant preservation opor ami emphasize kori he World Elephant Day to patu. Aru world jodi wild Asian elephant population ase hetu sobotke beshi India host kore. Around 60% of world's wild Asian elephant population is in India. আৰু যদি আমি ইন্ডিয়াত কিমান পপুলেশন কোনখন কান্ট্ৰিত সবতকে বেছি পপুলেশন আছে তোমালোকে এটো মোক কমেন্ট সেকশনত কবা যে ইন্ডিয়াত এলিফেন্ট পপুলেশন সবতকে বেছি কোট আছে তাৰ পিছত আন্ডাৰ প্ৰজেক্ট এলিফেন্টত গভৰ্নমেন্টে ডেজিগনেটেড ৰিজাৰ্ভস এলিফেন্ট কৰিডৰ্স আৰু ইন্ট্ৰোডিউস সাইন্টিফিক পপুলেশন এস্টিমেশন সো আমি এটো কিছন ফ্যাক্টস আমি ইউজ কৰিব পাৰোঁ গ্ৰুপ অফ এলিফেন্টছক আমি হাৰ্ট বুলি কওঁ আৰু এলিফেন্টক যেটো লিড কৰে এলিফেন্টৰ লিডাৰ সদায় ফিমেল হয় আৰু যেটো আমাৰ জেষ্টেশন পিৰিয়ড ইন দা সেন্স বেবি টু যেতিয়া মাকৰ কুলাত থাকে ন হেতু আমি জেষ্টেশন পিৰিয়ড বুলি কওঁ গতিকে হেতু আমাৰ জনেকে হিউমেনৰ 9 মান্থস হয় গতিকে এভাৰেজ আৰু ইয়াত এলিফেন্টৰ কাৰণে হেতু 22 মান্থস So this is the theme bringing the world together to help elephants ঠিক আছে আৰু এটো আমাৰ কনজাৰভেশন স্ট্যাটাস হয় IUCN red list of endangered হয় Asian elephant to Schedule 1 যেটো Wildlife Protection Act under আছে এটো highest level of legal protection আৰু CITES appendix 1 ত মানে এটো strictly prohibit কৰিছে commercial international trade to So this is the population benchmark এতিয়া as of now India's wild elephant population is at 22,446 protected networks around 33 elephant reserves are there and technology and monitoring illegal of to যেটো মাইক আমাৰ স্ট্ৰেটেজি মাইকৰ যেটো এটা ইনিশিয়েটিভ এই মাইকৰ থ্ৰু দিও আমি ইলিগেল কিলিং অফ এলিফেন্টস তো আমি মনিটৰ কৰিব পাৰো এতিয়া আমাৰ যেটো ডিএনএ বেসড মাৰ্ক ৰিক্যাপচাৰ স্যাপলিং হওক বা স্পেশাল মডেলিং হওক আৰ্লি ওয়াৰ্নিং সিস্টেমছ হওক হেখিনি থ্ৰু দিও আমি এলিফেন্টৰ মুভমেন্টটো মনিটৰ কৰিব পাৰো সো দিস ইজ দা প্ৰিলিমছ প্ৰেক্টিস কোৱেশ্চন Asian elephants আমি Elephas maximus বুলি কোৱা হয় it is a scientific name or this is the practice question you can attempt and put your answer in the comment section below so that's all from today's newspaper analysis kailoi ami ako kisman news notun news level eta belek analysis or class ani till then take care goodbye